নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই মিছমি টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই মিছমি টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে, আজিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, মিছমি টেবলেটটো মহিলাসকলৰ যৌন উত্তেজনা বৃদ্ধিৰ বাবে পৰীক্ষিত আৰু অতি উন্নত মানৰ ছেক্সুৱেল টেবলেট হয়। এই মিছমি টেবলেটটো ইউজ কৰাৰ ফলত মহিলাসকলৰ 40 পৰা 60 মিনিট পিছতে যৌন উত্তেজনা বৃদ্ধি কৰে। বন্ধু বান্ধৱীসকল, মিছমি টেবলেট যিহেতু মহিলাসকলৰ যৌন উত্তেজনা বৃদ্ধি কৰে, সেইবাবে এই টেবলেটক মহিলাসকলৰ টেবলেট বুলি জনা যায়। বন্ধু বান্ধৱীসকল, এই টেবলেটে মহিলাসকলৰ যৌন গ্ৰন্থিসমূহৰ মাজত এক প্ৰকাৰৰ উত্তেজনাৰ সৃষ্টি কৰে আৰু এই টেবলেটটো প্ৰাপ্তবয়স্ক মহিলাসকলৰ বাবে বহুত ভাল ৰিজাল্ট দিয়ে। এই টেবলেটটো আপুনি দিনৰ যিকোনো সময়ত খুৱাব পাৰে। আপুনি যদি গৰম গাখীৰৰ সৈতে খুৱায় তেন্তে ইয়াৰ ৰিজাল্ট বহুত ভাল পাব। বন্ধুসকল, এই টেবলেটটো পানী অথবা যিকোনো বস্তুৰ সৈতে আপোনালোকে মিক্স কৰি খুৱাব পাৰে। এই টেবলেটটো সোৱাদহীন বা কোনো গন্ধ নাই, সেইবাবে যিকোনো বস্তুৰ সৈতে আপোনালোকে মিহলাই খুৱাব পাৰে। বন্ধু বান্ধৱীসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধু বান্ধৱীসকল, মিছমি টেবলেটটো আপোনালোকে কেতিয়াও অভাৰড'জ ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ হাৰ্টৰ সমস্যা আছে নাইবা ব্লাড প্ৰেছাৰ ল' আছে, সেইসকলে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ডক্টৰক দেখুৱাই এই টেবলেটটো ব্যৱহাৰ কৰিব। বন্ধু বান্ধৱীসকল, এই টেবলেটটো যিসকল মহিলাই শিশুক স্তনপান কৰা সেইসকলে ব্যৱহাৰ নকৰিব। গৰ্ভৱতী মহিলাই এই মিছমি টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু হাৰ্টৰ পেচেণ্টসকলে এই টেবলেটটো ব্যৱহাৰ নকৰাই ভাল। আৰু মহিলাসকলে এই টেবলেটটো অভাৰড'জ ব্যৱহাৰ নকৰিব। কৰিলে আপোনাৰ যিকোনো ধৰণৰ কিডনীৰ সমস্যা নাইবা হাৰ্টৰ সমস্যা দেখা দিব পাৰে। বন্ধু বান্ধৱীসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, গেছ, এচিডিটি, এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধু বান্ধৱীসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব। আৰু এই মিছমি টেবলেটৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।